মোৰ 17 বছৰত মই আৰু মোৰ গাৰ্লফ্ৰেণ্ডে ছেক্স কৰিব বিচাৰোঁ আৰু তাইও ছেম এজৰ কৰিম নে নকৰিম আমি বহুত ইয়ং নেকি ছেক্স কৰিবৰ কাৰণে মোৰ 32 ইয়েৰ আৰু এতিয়ালৈকে মই ছেক্স কৰা নাই আৰু মোৰ এইটো ক'বলৈ লাজ লাগে কি বহুত দেৰি হৈছে নেকি কৰাটো ছেক্স কৰাৰ সঠিক সময়টো কি হোৱাট ইজ দ্য ৰাইট এজ টু ছেক্স সঁচাকৈ ক'বলৈ গ'লে এইটো এনেকুৱা এটা কুৱেশ্যন যোনটোৰ সহজ উত্তৰ নাই ক'তো আৰু এনেকুৱা ধৰণৰ কথাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক অফিচিয়েল জি আৰ অল নিউ হওক আৰু শ্বেয়াৰ কৰক এতিয়া বেক টু দ্য কুৱেশ্যন হোৱাট ইজ দ্য ৰাইট এজ টু হেভিং ছেক্স এজ অফ কনচেণ্ট লট এইটো কোৱা হৈছে যে বেলেগ বেলেগ কাণ্ট্ৰিত ছেক্স কৰাৰ পাৰ্মিশ্যন বা বয়স বেলেগ বেলেগ হয় যোনটো বয়স হ'ব লাগে মিনিমাম এজটা হ'ব লাগে সেই বয়সটো বেলেগ বেলেগ সকলো কাণ্ট্ৰিতে কিছুমান কাণ্ট্ৰিত ছেক্স অফ কনচেণ্ট 21 বছৰ হ'বই লাগিব আৰু কিছুমান কাণ্ট্ৰিত একেবাৰে তলটো 12 আৰু কিছুমান কাণ্ট্ৰিত 21 আৰু 12ৰ ভিতৰত ইণ্ডিয়া তুৰ্কী আৰ্জেণ্টিনা নাইজেৰিয়া লিগেল এজ অফ কনচেণ্ট হৈছে 18 বছৰ যদি আপুনি ভাৰতত আছে তেন্তে এইটো ধ্যানত ৰাখক যে 18 বছৰ হ'লেহে আপুনি ছেক্স কৰক আৰু বহুত কাণ্ট্ৰি যেনেকৈ US, UK, কানাডা ৰাছিয়া অষ্ট্ৰেলিয়া লিগেল এজ অফ কনচেণ্টটো হৈছে 16 বছৰ থাইলেণ্ড কম্বোডিয়া সুইডেন ডেনমার্ক কোস্টারিকা ইয়াত 15 বছর জার্মানি ইটালি ব্রাজিল চাইনা এই কান্ট্রিবিলাকত 14 বছর জাপান আর কিছু কান্ট্রিত মিনিমাম এজ অফ কনসেন্ট 13 বছর আর বেলেগ কান্ট্রি যেনে অ্যাঙ্গোলা এটু সাউথ আফ্রিকার আফ্রিকার হয় আফ্ৰিকাৰ হয় চৰি তাত মিনিমাম ইজ 12 বছৰ ভাবক আপোনালোকে 12 বছৰতে কৰিব পাৰে আৰু পৃথিৱীৰ ভিতৰত এইটোৱে আটাইতকৈ কম বয়স যোনটো এজ অফ কনচেণ্ট ছেক্সৰ কাৰণে এলাও আৰু কিছুমান বহুত নৰ্থ আফ্ৰিকা এছিয়াত এনেকুৱা কিছুমান কাণ্ট্ৰি আছে য'ত বিয়াৰ আগতে ছেক্স কৰাৰ অনুমতি নাথাকে আৰু ইলিগেল এইটো আৰু ইলিগেল বুলি লয়ে এইটো ধৈৰ্য কৰে আৰু যোনবিলাক কাণ্ট্ৰিত বিয়াৰ পিছতহে এইটো এলাউ কৰা হয় তেনেকুৱা কাণ্ট্ৰিবিলাকত ছোৱালী মিনিমাম এজ ল'ৰাতকৈ সদায় কম থাকে যেনেকৈ 18 ছোৱালীৰ কাৰণে 21 ল'ৰাৰ কাৰণে আৰু আপুনি যদি মোক সোধে ছেক্সৰ কাৰণে লিগেল এজ কি এনেকুৱা ধৰণৰ টপিকটোৰ কাৰণে এনেকুৱা এনচাৰটো ল' মেকাৰসকলৰ কাৰণে যোনে আইন বনায় গ্ল'বেলি ছচাইটিসকলৰ ছচাইটিত কি কয় কি নকয় তেওঁলোকৰ মতে বেলেগ বেলেগ অপিনিয়ন সেইকাৰণে সঠিকটো ধাৰ্য কৰা বহুত টান কাম আৰু কিছুমান কাণ্ট্ৰিত কিছুমান ল' একেবাৰে বৰ্খাস্ত কৰা হৈছে কাৰণ কিছুমান ল' তেনেকুৱা আছিলে যে এইটো ওমেনৰ কাৰণে মহিলাৰ কাৰণে ছোৱালীৰ কাৰণে ছেফটি নহয় এইটো ইকুৱেল যদি ল'ৰা আৰু ছোৱালীৰ কাৰণে কৰা হৈছিলে কিন্তু এইটো ছোৱালীৰ কাৰণে বিপদজনক হৈ পৰিছিলে তো সেই কিছুমান কাণ্ট্ৰিত এইখিনি ল' একেবাৰে নাইকিয়া কৰি দিয়া হৈছে বৰ্খাস্ত কৰি দিয়া হৈছে উঠাই পেলোৱা হৈছে আৰু নতুনকৈ আকৌ বনোৱা হৈছে কাৰণ এই এনেকুৱা ধৰণৰ আইনবোৰে পুৰণা আইনবোৰে তেওঁলোকৰ ইয়ং জেনেৰেশ্যনৰ লাইফষ্টাইলত বহুত প্ৰভাৱ পেলাইছিলে কম এজতে বহুত তেওঁলোক এইটোৰ প্ৰতি এডিক্ট হৈ গৈছিলে এইটো কৰিছিলে তো বহুত প্ৰভাৱ পেলোৱাৰ কাৰণে এনেকুৱা আইনবিলাক বৰ্খাস্ত কৰা হৈছিলে আৰু নতুনকৈ আকৌ তেওঁলোকে এনেকুৱা আইন প্ৰৱৰ্তন কৰিছে বা কৰিব লৈছে আৰু বহুত বহুত কাণ্ট্ৰিত জেণ্ডাৰ ইকুৱেলিটিৰ কাৰণে বহুত আইনৰ বহুত প্ৰৱৰ্তন কৰা হৈছিলে তেওঁলোকৰ বহুত বহুত বেলেগ ধৰণৰ আইন প্ৰৱৰ্তন কৰা হৈছিলে ছাপ'জ এক্সাম্পলৰ কাৰণে ইণ্ডিয়া পেনেল কৰ্টত ফৰ এক্সাম্পল 1860 চনত ভাৰতৰ মিনিমাম এজ অফ কনচেণ্ট ছোৱালীৰ কাৰণে 10 বছৰ আছিল মাত্ৰ 10 বছৰ আছিল
1891 চনৰ ভিতৰত এটো বাঢ়ি গৈ 12 বছৰ আৰু 1940 চনত ইয়াক 1940 ইয়াক 16 বছৰ কৰি দিয়া হৈছিল আৰু 2012 আৰু 2013 চনৰ ভিতৰত এই আইনখন বদলাই 18 বছৰ কৰা হৈছিল প্ৰতিটো জেণ্ডাৰৰ কাৰণে অকল ছোৱালীৰ কাৰণে নহয় ল'ৰাৰ কাৰণে নহয় 18 বছৰ প্ৰত্যেকৰ কাৰণে কৰি দিয়া হৈছিলে আৰু বৰ্তমানো এইটো চলি আছে আৰু ইয়াৰ আগতে কোনোবাই যদি ইণ্টিমেট হৈছিলে বা হয় সেইটো ইলিগেল বুলি লয় ধাৰ্য কৰে আইনমতে সেইটো ইলিগেল কেতিয়াও কৰিব নোৱাৰে আৰু এটা এক্সাম্পল চাউথ কোৰিয়াত 2020 চনলৈকে ইয়াৰ মিনিমাম এজ 13 বছৰ আছিল মাত্ৰ 13 বছৰ আছিল 2020 চনলৈকে চাউথ কোৰিয়াত এইটো মিনিমাম এজটো 13 বছৰ আছিলে 13 বছৰতে এলাউ হয় আৰু এতিয়া বঢ়াই পেলাই 16 বছৰ কৰিলে 2020লৈকে 13 বছৰ আছিলে আৰু এতিয়া বঢ়াই পেলাই 16 বছৰ কৰিলে কিন্তু এতিয়ালৈকে যোনবিলাক ডেভেলপ কাণ্ট্ৰি বুলি কোৱা হয় ইউৰোপীয়ান কাণ্ট্ৰিবিলাক ছুইডেনৰ পৰা আৰম্ভ কৰি যি কাণ্ট্ৰিবিলাক আছে তেওঁলোকে প্ৰগ্ৰেছটো এতিয়ালৈকে একো কৰা নাই তেওঁলোকৰ এজ অফ কনচেণ্ট এতিয়ালৈকে 14-15 বছৰে হৈ আছে তেওঁলোকে 14-15 বছৰতে এইটো ছেক্স কৰিলে লিগেল বুলি ধৰা হয় আকৌ কোৱেশ্যনটো নি আহোঁ হোৱাট ইজ দ্য ৰাইট টাইম টু হেভ আৰু কোনটো আটাইতকৈ কম সময় কোনটো আটাইতকৈ কম মিনিমাম বয়স যোনটো বয়স হোৱাৰ পিছত তুমি লিগেলি তুমি লিগেলি ছেক্স কৰিব পাৰিবা আইনৰ ওচৰত তুমি দায়ী নহয় মই ক'ম ৱৰ্ল্ড ৱাইড তেনেকুৱা কোনো ইজি এনচাৰ নাই কোনো দিব নাই দেখিলা চবতে বেলেগ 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 কাণ্ট্ৰিত বেলেগ বেলেগ এজ হয় আমাৰ ভাৰততো গম পালে তুমি বেলেগ বেলেগ দেশৰ এতিয়া গম পালে সকলোৰে আইন বেলেগ আৰু সকলোৰে এজ অফ কনচেণ্ট বেলেগ বেলেগ হয় আৰু গ্ল'বেলি এইটো ল' মেকাৰসকলৰ কাৰণে এইটো আটাইতকৈ টান কাম হৈ পৰিছে কাৰণ কোনটো এজত ইয়ং জেনেৰেশ্যনৰ কাৰণে ইয়ংষ্টাৰসকলৰ কাৰণে এইটো যেন এজটো ধাৰ্য কৰক যোনটো ধাৰ্য কৰিলে ইয়ংষ্টাৰসকলৰ বা ইয়ং জেনেৰেশ্যনৰ বেয়া প্ৰভাৱ নপৰাকৈ তেওঁলোকৰ ফ্ৰীডম হানি নোহোৱাকৈ এজটো ধাৰ্য কৰিব পাৰে মোৰ মতে বেলেগ বেলেগ আইন হ'ব লাগে যদি ছেম এজৰ লগত হয় তাৰ কাৰণে বেলেগ হয় যোনটো বেলেগ আইন হ'ব লাগে আৰু যদি এজন এডাল্ট আৰু এজন ইয়ং মাইনৰ লগত হয় তাৰ কাৰণেও আইন বেলেগ হ'ব লাগে বাল্য বিবাহ আৰু ফোৰ্চ জোৰজবস্তি বিবাহ কেতিয়াও হ'ব দৰকাৰ নাই কেতিয়াও হ'ব নালাগে আৰু আমি প্ৰটেকশ্যন দিব লাগে মাইনৰ আৰু চিলড্ৰেন চাইল্ড ছেক্সুৱেল হেৰাছমেণ্ট sexually abuse emotionally sexual abuse harassment এইবিলাক আমি প্ৰটেকশ্যন দিব লাগে আমাৰ ছ'চাইটিয়ে এইটো প্ৰটেকশ্যন দিয়া বহুত দৰকাৰ আৰু আনহাতে যোনখিনি এডাল্ট হয় তেওঁলোক যদি নিজৰ ইচ্ছাৰে ছেক্স কৰিছে তেওঁলোকক ক্ৰিমিনেল হিচাপে আইনী হিচাপে দায়ী কৰিব নালাগে যদি এনে কৰা হয় তেওঁলোক কেতিয়াবা এবৰ্চন প্ৰেগনেণ্ট হৈ এবৰ্চন কৰি এনেকুৱা বেয়া বেয়া কামবিলাকলৈ গুচি যায় যোনটো গ্ৰহণযোগ্য নহয় তেওঁলোকক বৰঞ্চ ছাপোৰ্ট কৰি বুজাব লাগে ভালকৈ ক'ব লাগে ভালকৈ বুজাব লাগে তেওঁলোকক এইটো ক্ৰাইম কৰিছে বুলি তেওঁলোকক আইনীভাৱে দায়ী কৰাব দৰকাৰ নাই আৰু যোনসকল ব্যক্তি এনেকুৱা ছিটুৱেশ্যনত সোমাই পৰিছে তেওঁলোকক আমাৰ ছাপোৰ্টৰ প্ৰয়োজন আছে তেওঁলোকক শাস্তি দিয়াৰ প্ৰয়োজন নাই আমি ইয়ং জেনেৰেশ্যনক উঠি অহা ল'ৰা ছোৱালীসকলক ইয়াৰ বিষয়ে আমি কনচাৰ্ণ কৰিব লাগে আমি জনাব লাগে যাতে তেওঁলোকে এইটোৰ প্ৰতি জ্ঞাত হয় আৰু নিজৰ জীৱন সুস্থ কৰি ৰাখিব পাৰে শান্তিৰে যাব পাৰে আৰু সহজভাৱে নিজৰ জীৱন অতিবাহিত কৰিব পাৰে এইবিলাক অতিকৈ নক'লে ইয়াৰ জ্ঞান যদি দিয়া নহয় এইবিলাক বহুত জটিল হৈ পৰে আৰু বেয়া বেয়া কামত লিপ্ত হ'ব পাৰে আৰু আমাৰ ইয়ং জেনেৰেশ্যনে এইটো ডিজাৰ্ভ কৰে সকলো জ্ঞান পোৱাৰ ইয়াৰ জ্ঞানখিনি আমি স্কুল কলেজ স্কুল লাইফ আৰম্ভ হোৱা পৰাই অলপ অলপকৈ দিব লাগে ঘৰতো দিব লাগে মাক দেউতাকে দিব লাগে যাতে ইয়াৰ প্ৰতি তেওঁলোক কনচাৰ্ণ হয় আনৱান্টেড এবৰ্চন প্ৰেগনেঞ্চি এইবিলাক নাইকিয়া হ'ব কিছুমান মানুহৰ বাবে এনেকুৱা নলেজ দিলে তেওঁলোক বিপথে পৰিচালিত হ'ব বেলেগ বেয়া কামত লিপ্ত হ'ব
কোনে কৈছে এইটো নহয় কেতিয়াও যদি তেওঁলোকক এইটো সঠিকভাৱে জ্ঞান দিয়া হয় বৰঞ্চ তেওঁলোকে ইয়াৰ বিপদৰ বিষয়ে গম পাব ইয়াৰ প্ৰতি তেওঁলোক জ্ঞাত হ'ব আৰু এনেকুৱা বেয়া বস্তুৰ প্ৰতি এট্ৰেক্ট নহয় যোনটো সময়ত যি কৰিব লাগে সেইটো সময়তে কৰিব আগতীয়াকৈ তেওঁলোক এইটোৰ প্ৰতি এট্ৰেক্ট নহ'ব আকৌ মোৰ আগৰ কুৱেশ্যনটোলৈ মই ঘূৰি আহিছোঁ কোনটো সময় সঠিক সময় ছেক্সৰ কাৰণে কিছুমান লোকে 17 বছৰ বয়সত সেইটো এলাও কেতিয়া নকৰে সেইটো ইলিগেল বুলি আমাৰ ছ'চাইটিয়ে ধাৰ্য কৰে আৰু ইমান জলদি কি ইমান জলদিটো একো নাই বহুত বয়স পৰি আছে যোনটো সময়ত যোনখন কাণ্ট্ৰিয়ে ল হিচাপে দিয়ে সেইটো সময়ত আমি সকলো কাম কৰিলেই হ'ল আৰু ছেকেণ্ডলি কিছুমান লোকে কৰিব এতিয়ালৈকে পৰা নাই 32, 35, 36 এই যোনখিনি হৈ গ'ল বা ওপৰৰে হৈ গ'ল তেওঁলোকৰ আমাৰ ছ'চাইটিয়ে নিদিয়ে যে বিয়াৰ আগতে কৰিব পাৰি চ' সমাজখনক চলাই কাণ্ট্ৰিখনে কি কৈছে সেইটোৰ লগত মিলাই আমি লিগেলি বিয়াৰ আগত নকৰি বিয়াৰ পিছত কৰিলেই হ'ল আৰু আমাৰ ভাৰতত এইটোতো হয় বিয়াৰ পিছতেই হয় তো লেটকে হ'লেও বিয়াৰ পিছতে কৰক এইটো সকলোৰে কাৰণে ভাল এইটো লিগেলো হয় আপুনি বিপদত নপৰে ক্ৰাইমত নপৰে আৰু আইনীভাৱে আপুনি জগৰীয়াও নহয় তাইও নহয় আৰু ৰিয়ং হিচাপে আপুনি এইটো বহুত জটিল হ'ব আৰু এইটো জানাৰ দৰকাৰ যে আপুনি এতিয়া এই ৰিলেশ্যনশ্বিপত থাকোঁতে আপুনি ছেক্সুৱেলি এক্সপ্ল'ৰ কৰিব বিচাৰেনে নিজকে আপোনাৰ কাৰণে এইটো জটিল কিন্তু মই কোৱা কথাখিনিৰ পৰা আপোনাৰ সহায় হ'ব বুলি তোমালোকৰ সহায় হ'ব বুলি মই ভাবোঁ আৰু চোৱাৰ কাৰণে এতিয়ালৈকে ভিডিঅ'টো বহুত বহুত থেংক ইউ আৰু শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰক এনেকুৱা ধৰণৰ কথাৰ কাৰণে লাইক কৰক কমেণ্ট কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বহুতো এনেকুৱা ধৰণৰ কথা প্ৰয়োজন হ'ব পাৰে সেইকাৰণে নিজৰ বন্ধু বান্ধৱ যাওক আছে যোনে এই বিষয়ে অৱগত নহয় তেওঁলোকক শ্বেয়াৰ কৰক থেংক ইউ